হাজুর মণিকূট উৎসবত সমন্বয়ের শোভাযাত্রা। পহিলা মাঘত বিভেদকামী শক্তিক হাজুৰ পৰা সকিয়নি। কেৱল পঞ্চতীৰ্থস্থানেই নহয়, হিন্দু মুছলমানৰ মিলনভূমি হাজুত পহিলা মাঘৰ দিনাই সমন্বয়ৰ শোভাযাত্ৰা। ধৰ্মীয় অসহিষ্ণুতা সমাজৰ বিভেদকামী শক্তিক সকিয়নি দি বিশাল শোভাযাত্ৰা। শোভাযাত্ৰাৰ উদ্যোক্তা হাজু আঞ্চলিক ছাত্ৰ সন্থা। 1992 চনৰ পৰা যেতিয়া ৰাম মন্দিৰ বাবৰি মছজিদ ধ্বংসৰ যি ধ্বংসলীলা সৃষ্টি হৈছিল, তেতিয়াৰ পৰাই হাজু আঞ্চলিক ছাত্ৰ সন্থাই প্ৰতি বছৰে এই মণিকূট উৎসৱ সমন্বয়ৰ শোভাযাত্ৰা, হাজুৰ যি সমন্বয়, হিন্দু মুছলিম বুদ্ধিজৰ যি সমন্বয়, এই সমন্বয়ৰ বাৰ্তা সদায় হাজুৱে দেখুৱাই আহিছে। বিশাল আৰু বৰ্ণাঢ্য শোভাযাত্ৰা পুৱা আৰম্ভ হয় 11 বজাৰ পৰা। পুৱামক্কাৰ মূল তোৰণৰ পৰা শুভাৰম্ভ হোৱা শোভাযাত্ৰাৰ অন্ত পৰে হয়গ্ৰীৱ মাধৱ মন্দিৰত। ছাত্ৰ সন্থাৰ পতাকা জোকাৰি কাৰ্যসূচী শুভাৰম্ভ কৰে পুৱামক্কাৰ হাদিম আৰু হয়গ্ৰীৱ মাধৱৰ মন্দিৰৰ দলৱে। সর্বধর্মৰ লোকে অংশগ্রহণ কৰা বিশাল শোভাযাত্ৰাত অংশগ্রহণ কৰে সদৌ অসম ছাত্র সন্থাৰ নেতৃত্বত অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়া, শিল্পী জিনা ৰাজকুমাৰী, দীক্ষু শর্মা, দীপলীনা শর্মা, জনপ্রিয় ধাৰাবাহিক বেহৰবাৰী আউটপোষ্টৰ অভিনেতাসকলৰ উপৰিও বহু বিশিষ্ট ব্যক্তিয়ে শোভাযাত্ৰাত অংশগ্ৰহণ কৰি সকলোৰে এটাই মন্তব্য, অসমীয়া সমাজৰ পৰা নিপাত হওক বিভেদকামী শক্তি, নিপাত যাওক ধৰ্মীয় অসহিষ্ণুতা। অসমৰ বিভিন্ন জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁলোকে আজি ইয়াত সমবেত হৈছে। আমি একেলগে কেনেকুৱা মানৱতাবোধ আৰু ভাতৃত্ববোধেৰে একলগ হৈ আছোঁ, একেডাল দোলেৰে বান্ধ খাইছোঁ আৰু আমি তেনেদৰে আমাৰ জাতীয় জীৱন চলাই যাব লাগিব। কেনেকৈ অসমত শান্তি সম্পত্তিৰে জীয়াই থাকিব পাৰোঁ, হাজুবাসী ৰাইজে আজি পুনৰবাৰ সেইসকল লোকক শিকাই দিছে যে আমি কেনেকৈ শান্তি সম্প্ৰীতিৰে অসমত জীয়াই থাকিব পাৰোঁ বা বসবাস কৰিব পাৰোঁ। শান্তি সম্প্ৰীতিৰ কাৰণে, সমন্বয়ৰ কাৰণে হাজুত প্ৰতি বছৰে আয়োজন কৰি আহিছে। ইমান সুন্দৰ এটি বাৰ্তা লৈ ইয়াত হিন্দু মুছলমান আৰু অসমীয়া জাতি যে এক হৈ আছে, এই তাৰে প্ৰমাণ হয়। শান্তি সমৃদ্ধিৰ প্ৰতীক শোভাযাত্ৰা ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই সঁচাকৈ সুখী হৈছোঁ আৰু এই বাৰ্তা যাতে সমগ্ৰ বিশ্ববাসীতে বিয়পি যায় তাকে কামনা কৰিছোঁ। ইয়াত যিটো ঐক্য সম্প্ৰীতি মানে পুণ্য তীৰ্থস্থানত মিলন হৈছে, সঁচাকৈ এইটো যুগীয়া যুগীয়া চলি থাকক, সকলো ভাল হওক, সকলো মানুহে একেলগে মিলিজুলি থাকক। সমন্বয়ৰ শোভাযাত্ৰাত শুকুৰবাৰে প্ৰতিফলিত হ'ল অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। বিহু নৃত্যৰ পৰা আৰম্ভ কৰি ওজাপালি নাম কীৰ্তনৰ উপৰিও স্কাউট গাইডৰ পেৰেড, পৰম্পৰাগত নাও খেলা উদ্ভাসিত হৈ উঠিল বিশাল শোভাযাত্ৰাত। হাজুৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ উপৰিও ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকেও অংশগ্ৰহণ কৰিলে এইবাৰ শোভাযাত্ৰাত। জাতি জনগোষ্ঠী, বিভিন্ন ভাষাভাষী, বিভিন্ন ধৰ্মাৱলম্বীৰ মিলনভূমিলৈ মুহূৰ্তৰ বাবে পৰ্যবেক্ষিত হয় হাজুৰ এই সমন্বয়ৰ শোভাযাত্ৰা। 1992 চনত আৰম্ভ হৈছিল শোভাযাত্ৰাৰ কাৰ্যসূচী। তেতিয়াৰে পৰাই অসমীয়া সমাজৰ সম্প্ৰীতিৰ এনাজৰীডাল আৰু অধিক দৃঢ় কৰি তোলাৰ উদ্দেশ্য এই শোভাযাত্ৰাই অতিক্ৰম কৰিলে 3 দশক। হাজুৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সহযোগত ভাস্কৰ জ্যোতিৰ ৰিপৰ্ট, প্ৰাগ নিউজ।